Brightest Entertainment presents. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জরাই কোনে নুমা জীবন খরিতা কারণ ইহঁতৰ মোবাইলত বিৰিণাৰ ফটো ওলাইছে। তেন্তে যিয়ে এই ফটোখন সিহঁতলৈ চেণ্ড কৰিছে তাৰটো ঠিকনা উলিয়াব পৰা যাব। গুড পইণ্ট ছাৰ, গুড পইণ্ট। কিন্তু আগন্তুক কোনফালৰ পৰা অহাৰ সম্ভাৱনা বেছি? কৈছো নহয়, নেক্সট টাইম সিহঁতে ক্ৰাইম কৰাৰ কথা সপোনতো ভাবিব নোৱাৰে। পিছে তই চাগে দিনে নিশাই তাৰে কথা ভাবি আছ সপোনত? কি নাম কৈছিলি? যিকেইটা থানাত আছে সেইকেইটা ভেৰুণি আহে, আচল অপৰাধীটো বাহিৰতে টিঘিল গিলাই ঘূৰি আছে। এতিয়া তলে তলে বা আকৌ কি পাং পাতি আছে কোনে জানে? তাকে জানেনে, মই কৈছো পুলিচ প্ৰটেকশ্যন ল'বলৈ। ভিনদেউ কৈছে কথা পাতিম বুলি। ভগৱানৰ ওপৰত বিশ্বাস ৰাখক বাইদেউ, সকলোবোৰ ঠিক হৈ যাব। তোমাৰ কথাই যেন সঁচা হয় আৰু। আপুনি এটা কাম কৰিবচোন, কেতিয়াবা বিৰিণাৰ লগত মোক ফোনত কথা পতাই দিয়ক, নহ'লে মই খবৰ লোৱা বুলি ক'ম। ৰ'ব, মই এটা ফোনেই কৰি চাওঁ। হেল্ল' সৰু মা। অঁ মাহীমা, কোৱা, তুমি ঘৰ গৈ পালা? অঁ পালোঁ পালোঁ। গা ঠিকে আছেনে? কিবা ভয়ছ লাগি আছে নেকি? নাই মাহীমা, মই কমপ্লিট ঠিক আছোঁ। আচ্ছা সৰুমা, শুনাচোন, মোৰ লেণ্ডলৰ্ড যে প্ৰফেচাৰ লাহন, তেওঁ তোমাৰ খবৰ লৈছে দেই। তোমাক কিবা কয় বোলে। হয় নেকি? অ'কে, দিয়াচোন আংকেলক। থেংক ইউ। হেল্ল' বিৰিণা, কি খবৰ তোমাৰ? ভালে আছানে? আছোঁ আংকেল, আপোনাৰ ভালনে? মোৰতো ভালেই। পিছে বৰ বেয়া লগা খবৰ এটা পালোঁ। হয়, এই নাজানো আৰু ক'ৰ মানুহ আছিল বা সেইবোৰ। এতিয়া সব ঠিকে আছেতো? একদম চিন্তা নকৰিবা আৰু অকণমান সাৱধানে থাকিবা। হয় আংকেল, থেংক ইউ। অঁ, এটা কাম কৰিবা, বাক ক'বা মই ফোন কৰা বুলি। আৰু তাইতো ভালেই চাগে? ভালেই আছে আংকেল, মই চিয়'ৰ ক'ম। অ'কে, ৰেষ্ট কৰা দেই বিৰিণা। ঠিক আছে বাৰু, অ'কে, বাই বাই। ভালে থকা বুলি জানি ভাল লাগিল দিয়ক। বিৰিণা বৰ ৰাংঢালী ছোৱালী নহয়? হয়, ভগৱানে ভালে ৰাখিলেই হ'ল আৰু। ৰাখিব দিয়ক, আপুনি চিন্তা কৰিব নালাগে। মই আহোঁ দিয়ক। হয় নেকি, আগবাঢ়ি। হয়, থিয়েটাৰ আহোঁ দেই, নেক্সট টাইম তোমাৰ পাৰফৰ্মেঞ্চ চাম কিন্তু। নিশ্চয় নিশ্চয় বাইদেউ। মানে কোৱাৰ দৰকাৰ নাই, মোৰ কাম আছে। তামুলীদা, সঁচা কথা কওক, আপুনি কি জানে? তামুলীদা, ছাৰে যে এইকেইদিনতে কিবা এটা কৰা কথা কৈ আছিলে, সেই কথাটো আপুনি জানে নেকি? জানো, ক'ত কি কৰি ফুৰিছে কেনেকে জানিবা? কৰিছে বা নাই কৰা? আৰু যদি কৰিছে তেন্তে তুমিও ভবাৰ দৰে কৰিছে বা নাই? আৰু যদি তুমি ভবাৰ দৰে কৰিছে তেনেহ'লে কিমান পৰ্যায়লৈ গৈছে? আৰু যদি নাই কৰা
তুমি মোক এনেদৰে জায় কৰি নাথাকিবা দেই অঁ কৰিছোঁ মই আপোনাক জেৰা কৰা নাই তামুলিদা আপুনি জানেনে কৰ্পৰেট ৱালখন কিমান লেতেৰা আৰু সেইকাৰণেতো মই মুম্বাই বেংগালোৰৰ নিচিনা জেগা এৰি মই অসমত গুচি আহিলোঁ আপুনি জানে মই যদি এতিয়াও বিচাৰোঁ মই তালে গৈ এটা ভাল চেলাৰী জব কৰিব পাৰোঁ যোৱা নোযোৱা কেনে যোৱা আনবোৰ যায় পশ্চিমলৈ মানে অসমৰ পশ্চিমলৈ তুমি যে এনেকৈ শুবলৈ আহিছা মই আনৰ কথা নাজানো তামুলিদা মই বাহিৰৰ কৰ্পৰেট ৱৰ্ল্ডখনক গোটেইখিনি বেয়া ৰূপ দেখি থকাৰ কাৰণে মই অসমলৈ ঘূৰি আহিলোঁ ভাবিছিলোঁ যে অসমত ইয়াৰে প্ৰভাৱ পৰা নাই গতিকে তামুলিদা মই অজানিতো এইবোৰৰ অংশ হ'বলৈ নিবিচাৰোঁ গতিকে আপুনি যদি কিবা জানে তেনেহ'লে মোক কওক আপুনি ভয় কৰিব নালাগে মই কাকো একো কথা ক'বলৈ নাযাওঁ বৰঞ্চ মই ইয়াৰ পৰা গুচিহে যাওঁ চোৱা চোৱা কৰি মই সঁচাকৈ একো নাজানো তুমি মোক এনেই গৰকা মাৰি ধৰা দি ধৰি আছা মোতকৈ মোতকৈ এই পৃথিৱীত নিমাষিত পানী এজনো নাপাবা বিশ্বাস কৰ মোক সোনজনী মোক সোনজনী সোনজনী নক'ব দেই মই তোমাক সেই বেয়া ভাৱত কোৱা নাই নহয় অ' তুমি যেনেকৈ ৰেপি ৰেপি ধৰিছা তোমাৰ পৰা পৰিত্ৰাণ পাবলৈহে মোৰ মুখত এইদৰে সোনজান ওলাইছে সেনেকৈ মোক কিয় ধৰাহে তাতে আকৌ মোৰ হাৰ্টো কি আছে অঁ হ'ল হ'ল নহয় মোৰ বুকু কথা ধপ ধপাব লাগিছেই নহয় সপনা ৰ'বা মই অকণমান ওলাই যাওঁ নেকি অকণমান অত্যুগ্ৰহ পোৱা হ'লে বৰ ভাল আছিল বুজিছা তামুলিদাই কিমান দূৰ সঁচা কথা কৈছে বাৰু সঁচাকৈ মই ভবা কথাবোৰে হৈ আছে নেকি কিবা এটা যেন মোৰ পৰা লুকুৱাইছে মোৰ এনেকুৱা কিয় লাগি আছে বাৰু পঢ়িতো নাযাওঁ দেউতা এইবোৰ কাৰ কাম কোনে কৰিছে তাৰ খবৰটো মই উলিয়াম আপুনি কি জানেনো সৰু কেনেকৈ গালি পাৰিব লাগে কেনেকৈ কেৰাহী হেতা কবি দি মাৰিব লাগে সেইবিলাকহে জানে ভাগ্য বিধাতা ভাগ্য বিধাতা হাই চাওক বৰুৱা কথাখিনি নতুনকৈ মই আৰু কিনো ক'ম হয় গোটেই কথাখিনি লৈ মই আচলতে বৰ চিন্তাত আছোঁ নিশ্চয় নিশ্চয় আচলতে ভেকুলীৰ ভয়ত নাট নখন্দাকেতো আৰু থাকিব নোৱাৰি ঘৰৰ মানুহবোৰ কিবা নহয় কিবা কামত বাহিৰলৈ যাবলগীয়া হয়েই হয় হয় মই কিন্তু আপোনাৰ পৰা এটা পজিটিভ ৰিজাল্ট আশা কৰিছোঁ মিষ্টাৰ বৰুৱা হয় অ'কে অ'কে থেংক ইউ মিষ্টাৰ বৰুৱা দেউতা ডাঙৰ মা মই আমাৰ এই বিৰিণাৰ কথাটো লৈ কমিশ্যনাৰ আৰু হোম মিনিষ্টাৰৰ লগতো কথা পাতিছোঁ আমাৰ এই কথাটো লৈ হোম মিনিষ্টাৰৰ লগত তেওঁলোকে কেছটো ভালদৰে ইনভেষ্টিগেশ্যন কৰিম বুলি মোক এছুৰেঞ্চ দিছে চাওঁচোন কি হয় দেউতা সঁচা কথা এটা কওঁ মোৰ কিন্তু ভয় লাগিছে যদি আকৌ কিবা ডাঙৰ মা তুমি যদি এই সময়ত এনেদৰে ভয় খাই ভাগি পৰা তেনেহ'লে বিৰিণা আৰু তোমাৰ মাৰাৰ কি অৱস্থা হ'ব আমি দুই মিলি এই গোটেই ছিটুৱেশ্যনটো হেণ্ডেল কৰিব লাগিব তুমি ভয় খাই বহি পৰিলে নহ'ব বহিতো নাযাওঁ দেউতা এইবোৰ কাৰ কাম কোনে কৰিছে তাৰ খবৰটো মই উলিয়াম নেজানো এইখন ঘৰত কোনোবা এজনক কিবা কৰাটো মই সহ্য কৰিব নোৱাৰো মই বাঘৰ আগতাল খোৱা তিৰোতাই জহনি যোৱা অ সেইটো আৰু মোতকৈ ভালকৈ কোনে জানিব অ জোনাকী বাই আপুনি অকলে পাৰিলেহেঁতেন জানো 500টামান আছিল বোলে অকণমান দিগদাৰ হ'লহেঁতেন নেকি বাৰু পেংলাই কৰিবলৈ আহিছ হা
ডিম নেকি থালোর জহনি যা ডাঙর বুলে সম্মান কৰিবলে নিশিকিলি কাম এখন কৰিবলে দিলে আমাই কৰিব নোৱাৰ শিষ্টাচা বোলা বস্তুটো নাই কি কবলে যে আছ জেগা বন্দী কৰিবলে এখন পৃথিৱীৰ জহনি যা আই কুকুৰ আপুনি কি জানেনো সৰু কেনেকৈ গালি পাৰিব লাগে কেনেকৈ কেৰাহী হেতা কবিদি মাৰিব লাগে সেইবিলাকহে জানে আৰু জলকীয়া খুৱাই কেনেকৈ পিছদিনা কাম ফেয়া কৰিব নোৱাৰ কৰিব লাগে সেইবিলাকহে জানে গাত নাই তিল মানুহ শকতি গুণ্ডা পিটি দেখুৱাবলৈ যায় প্ৰভু ভকতি হ'ব মৰাটোতো মাৰিমেই নহ'লে ভালে ভালে দুচৰ খাই গ'লে বাচি গ'লি নহ'লে গোটেই দিনটো খেদি ফুৰিম খাওঁতকৈ চৰতে খাই ল'বি মাকচোন মাক মই এতিয়াই ডাঙৰ মাক কৈ দিমগৈ মাৰক বেছিকে মূৰত উঠিলি অ তই বেছিকে বাঢ়ি গলি তোক কাজি মই জোনাকী বাই জোনাকী বাই চাও শুনাচোন অ জোনাকী বাই যাওক যাওক আইদেউয়ে মাতিছে যাওক চাই থাক তোক আজি মই হেৰিছো এই কমলক টাচ কৰাটো ইমান সহজ কথা নহয় আজি বয়সস্থ মানুহ বুলি এৰি দিলো নহলে নহলে সেইদিনা মই থাকিব লাগিছিল মই বাহিৰৰ মানুহে কেৰাটি মৰাৰ দৰকাৰেই নপৰে আৰু এনেকে মাৰিলোহেঁতেন এনেকে মাৰিলোহেঁতেন তোমালোকে বাৰু ভাবিছা নেকি যে মই কাৰোবাৰ হাৰ্ম কৰিছিলো বা কাৰোবাৰ লগত বেয়া ব্যৱহাৰ কৰিছিলো আৰু যাৰ বাবে সিহঁতে ৰিভেঞ্জ ল'বলৈ মোক কিডনেপ কৰিব খুজিছিল তেনেহ'লে কিন্তু মই ক্লিয়াৰ কৰি দিছো সেই ল'ৰাজনৰ বাহিৰে মই কাৰো লগতে বেয়া ব্যৱহাৰ কৰা নাই আৰু কাৰো হাৰ্মো কৰা নাই তুমি এইবোৰ কি উল্টা পুল্টা কথা কৈ আছা কোৱাচোন আমি কোনেও এইবোৰ কথা ভবা নাই আৰু তুমিও এইবোৰ কথা ভাবি মন বেয়া কৰি নাথাকিবা তেনেহ'লে আজিকালি তুমি কি ভাবি থাকা এনি টাইম টেন্স হৈ থকা দেখো যে মই ভাবি আছো কামটো কাৰ হ'ব পাৰে পুলিচৰ পৰা কিবা আশা কৰি লাভ হ'ব জানো কাৰণ সেই মানুহটোৰ পৰা পুলিচে একো উলিয়াব নোৱাৰিলে বা তোমাৰ আৰু মোৰতো তেনেকুৱা কোনো শত্ৰু নাই যে আমাক কিডনেপ কৰিব খুজিব বাকী থাকিল মা আৰু দেউতা মাকটো লিষ্টৰ পৰা বাদ দিয়া তেনেহ'লে ময়ো ভাবিছোঁ দেউতাৰ কোনোবা শত্ৰু নহয়তো দেউতাক হাৰ্ম কৰিবলৈ আমাক টাৰ্গেট কৰি লৈছে আৰু যদি তেনেকুৱা হয় সেয়া দেউতাৰ বিজনেছৰ লগত জড়িত মানুহেই হ'ব হয় দেউতাৰ কাৰণে কাম কৰি অহা মানুহ যাক হয়তো দেউতাই কামৰ পৰা উলিয়াই দিছিল বা আন কিবা কৰিছিল কিন্তু বীৰণা মই জনাত দেউতাৰ লগত এবাৰ কাম কৰা মানুহে দেউতাক কেতিয়াও এৰি থৈ যোৱা নাই দেউতাই নিজৰ এমপ্লয়ী আৰু পাৰ্টনাৰ্ছবোৰক বহুত ভালকৈ ৰাখিছিল চোৱা তেনেহ'লে দেউতাৰ বিজনেছ ৰাইভালেৰিজবোৰেইতো বাকী থাকিল কিন্তু তেনেহ'লেতো লিষ্টখন বহুত ডাঙৰ হ'ব আজি তাতেই তোমাৰ ভুল হৈছে আজি মই অকল তোমাকেই ফোন কৰিছোঁ কি কোৱা আচ্ছা বীৰণা তুমি এটা কথা কোৱাচোন তোমাৰ চকুত এনেকুৱা কোনোবা আছে নেকি যাৰ ওপৰত তোমাৰ সন্দেহ তেনেহ'লে দেউতাৰ বিজনেছ ৰাইভালেৰিজবোৰেইতো বাকী থাকিল কিন্তু তেনেহ'লেতো লিষ্টখন বহুত ডাঙৰ হ'ব বা সঁচা কথা কওঁ মোৰ এতিয়া ভয় লাগিব ধৰিছে নিজৰ কাৰণে নহয় তোমালোকৰ কাৰণে এই ঘৰখনৰ কাৰণে ধৈৰ্য ধৰা ভয় নকৰিবা একো নহয় ইমান সহজ নেকি কাৰোবাৰ ইচ্ছা গ'লেই কাৰোবাক কিবা কৰিব পাৰিব দেউতাই পুলিচ প্ৰটেকশ্যনৰ কথা কৈছে চিন্তা নকৰিবা মোৰ চিন্তা দেউতাক লৈহে হৈছে এনেই বিজনেছৰ টেনচন তাতে কিছুদিনৰ আগতে কংকনাৰ ইছ্যুটো এতিয়া মানুহজনৰ চাগে চিন্তাত কি হৈছে ঠিকনা নাই আৰু বা বা তুমি আকৌ ফোনটো চাইলেণ্ট কৰি থৈছা কিয় কি হ'ল নীলোৎপল দাই ফোন কৰিছে সি তোমাক নেপালেহে মোক ফোন কৰে
আরে তোমার ফোন তো তুমি ধরা, মই কিয় ধরিম? বাহ কি গো! হ্যালো, বাহ কিডনেপারেও ভয় খাই গল দে, কম কামুর নে তুমি, কিডনেপ করিবলে আহি তোমাকে এরি থই গল। প্লিজ জিতি ধেমালি নকরিবা দে, একটু ইমান দেরিকে ফোন করিছা তার উপর মুখ কামুর বলি কইছা। এনিওয়েজ বাক ফোন তো দিম না, তার আগত মূল লগত এক মিনিট কথা পাতিবা। আজি তাতেই তোমার ভুল হয়েছে, আজি মই অকল তোমাকেই ফোন করিছো। কি কুয়া, আজি তো তুমি রেকর্ড কই দিলা, গা ঠিকে আছে তো তোমার? ভেরি ফানি। ওকে, অন দা সিরিয়াস নোট, তুমি ঠিকে আছো তো? ঠিকে দিয়া, কলৈ যোৱা, কথা না পাতা। তুমিয়ে পাতাছো, মই দেউতাৰ ওচৰৰ পৰা আহোঁ। হেল্লো, তোমাৰ বন্ধু কিন্তু গ'ল। যাব দিয়া, তুমি আছা নহয়, আৰু আংকেল আণ্টি ঠিকে আছে তো? ঠিকে আছে, কিন্তু দেউতাক লৈহে চিন্তা হৈছে, তেওঁ বহুত বেছি চিন্তাত পৰিছে। চিন্তাটো লাগিবই দিয়াচোন, বিভিন্ন ধৰণৰ চিন্তা, কি হ'ব কি নহ'ব, তোমালোক ঠিকে আছানে নাই, ক'ৰবালৈ ওলাই গৈছে নেকি, ঘৰ আহিবা পালানে নাই, এইবোৰেই চিন্তা। আপুনি পুলিচ প্ৰটেকশ্যনৰ কথা ভাবক আৰু যিমান সোনকালে পাৰে পুলিচ প্ৰটেকশ্যন লওক। মই পুলিচ প্ৰটেকশ্যন লৈ কি লাভ হ'ব কোৱাচোন, মোলৈতো বিপদ নাহিবও পাৰে, এইবাৰে দেখা নাই জানো। আমি যে ঘৰৰ পৰা ওলোৱাই বন্ধ কৰিব লাগিব, মই যে কলকো নোলাওঁ দেই, ইহঁতকো নিদিওঁ, সেইটো কথা প্ৰেক্টিকেলি পচিবল নেকি কোৱাচোন? তোমাৰ কথা বাৰু মই বাদ দিলোঁ, কিন্তু ইহঁত দুজনী বাহিৰলৈ নোযোৱাকৈ কেনেকৈ থাকিব? এটা কাম কৰা, অলপ দিনৰ কাৰণে তোমালোক বাহিৰলৈকে গুচি যোৱা। হয়নে? আৰু আপুনি অকলে ইয়াত থাকিব? মোৰ কি দিগদাৰ হ'ব, ইহঁতবোৰচোন আছেই, খোৱা বোৱাত একো দিগদাৰ নহয়, বাকী অফিচ হ'ব, ভাবিবও যে পাৰিছে আৰু। কোননো, সোমাই আহক। হেল্ল' ছাৰ, গুড মৰ্ণিং। মৰ্ণিং মৰ্ণিং, বাহ, সকলো ঠিকে আছেতো? ঠিকে আছে বুলিনো কেনেকৈ ক'ম, কেতিয়া কি হৈ যায় কোনে জানে। আপুনি থানাৰ পৰাই? আপুনি মোক আপুনি বুলি নক'লেও হ'ব, মই আপোনাৰ ল'ৰাৰ বয়স, তুমি বুলি ক'ব। অ'কে বাৰু কোৱাচোন। একচুৱেলি আজি কমিশ্যনাৰ ছাৰে থানাত ফোন কৰিছিল, অ'চি ছাৰক আপোনালোকৰ কেছটোৰ কথা ক'লে। মই ছাৰক ক'লোঁ মই কেছটো ফ'ল' আপ কৰি থকা, চ' ছাৰে স্পেচিয়েলি আপোনালোকৰ এই কেছটো মোক হেণ্ডেল কৰিব দিছে, আৰু আপোনালোকৰ ইয়ালৈ আৰ্জেণ্টলি আহিবলৈ ক'লে, চ' মই গুচি আহিম। হোপ মই আপোনালোকক ডিষ্টাৰ্ব কৰা নাই। কি যে কোৱা, তুমি অহাৰ কাৰণে আমাৰ সকাহ পোৱাৰ দৰে লাগিছে জানানে। বৰুৱাৰ লগত মোৰ কথা হৈছিল, মোৰ ভাল লাগিছে যে তেওঁ কেছটো গুৰুত্ব সহকাৰে লৈছে। প্ৰথমে মই মিছ বীৰিনাৰ লগত অলপ কথা পাতিব বিচাৰিম। অ' বীৰিনা, তাই ওপৰৰ বেলকনিতে আছে, আহক মই আপোনাক লৈ যাম। ব'লো, এক্সকিউজ মি। প্লিজ। এতিয়া আৰু চিন্তা নাই বুজিছা, যিহেতু বৰুৱাই কেছটো গুৰুত্ব সহকাৰে লৈছে, চব ঠিক হৈ যাব। হাই, হাউ আর ইউ নাও? মোৰ ভালে। কি হ'ল, এনেকৈ থৰ লাগিলা যে, আকৌ পুলিচত দিয়া প্লেনিং কৰিছা নেকি? প্লিজ তুমি মোক এম্বাৰেছ কৰিছা, বহা না। নো থেংকস, হোপ তুমি সেইদিনাখনৰ ঘটনাটোৰ চকুৰ পৰা বৰ্তমান বাহিৰ। অলমষ্ট, তোমাক থেংকছ ক'বলৈ আছিলে। কিয়? তোমাৰ ছাপৰ্টৰ বাবে থেংকছ এ লট। তুমি চিনেমা নোচোৱা? হিন্দী চিনেমা চাওঁ। কিয়? তেনেহ'লে কি নাজানা, দোষ্টিত নো চৰি নো থেংকছ। বন্ধু বুলি মানিছা জানি ভাল লাগিল। মিউচুৱেল ফিলিং। আচ্ছা, আজি ইয়ালৈ কোনে আহিছে, এজন ফ্ৰেণ্ড অৰে পুলিচ অফিচাৰ? নাই নাই, আজি মই ইয়ালৈ তোমাৰ ফ্ৰেণ্ড হিচাপে তোমাৰ খবৰ ল'বলৈ। আচ্ছা বীৰিনা, তুমি এটা কথা কোৱাচোন, তোমাৰ চকুত এনেকুৱা কোনোবা আছে নেকি যাৰ ওপৰত তোমাৰ সন্দেহ? নাই, তেনেকুৱা একোৱে নাই, মোৰ কাৰো লগত তেনেকুৱা একোৱে নাই যাৰ বাবে কোনোবাই এনেকুৱা কৰিব। অ'কে, তেনেহ'লে তুমি কি ভাবা,
এইটো কার কাম হবো? আন্দাজ লগাইছে বুলি তুমি আন্দাজ লগাই কিনে বহি নাথাকিবা। আরে কিবা একটা তো করিবা। কিবাটা মানে তো? হ্যাঁ ভাই, ঠিক ধরিছা। ইয়েস, ইয়ার কি গ্যারান্টি আছে যে সিহতে কিবা ভুল করিবই? আর ভুল করিলেও যে আমার চকু ধরা পড়বই সেইটোনো কি ডাঙর কথা? টিপ টপ ক্ষুধা আর গুছি আহা, তোমাক ধরিয়ে মানা করিব। স্টিল কেনেকো সুধু, লাজ নালাগে নাকি? এ হতে তাইর অলপ বয়স হয়েছে দিয়কচোন, তাই নাম মিনতি, কিন্তু রংটো বগা। ৰব ৰব ৰব।